নমস্কাৰ এআৰ হেল্প আছাম চেনেলত মই মানছি আপোনালোকক স্বাগতম জনাইছো দৰ্শকসকল এই মুহূৰ্তত আপোনালোকৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনে ধৰণৰ খবৰ নিতেও চাই থাকিবলৈ এআৰ হেল্প আছাম চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅটো এটা লাইক আৰু শেয়াৰ কৰি মোক উৎসাহিত কৰিব দৰ্শকসকল এই মুহূৰ্তত বিশেষ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বজাৰৰ পাচলি কিনুতে সাৱধান বিক্ৰেতাই পাচলিতে কৰিলে প্ৰস্তাৱ ভাইৰেল হল ভিডিও আপুনি বজাৰলৈ গলে শাক পাচলি বিক্ৰেতাই পাচলিখিনিৰ ওপৰত পানী ছটিয়াই থকা প্ৰায়ে দেখে কিন্তু পাচলিবোৰ হসিত কৰি ৰাখিবৰ বাবে পাচলিত প্ৰস্তাৱ কৰা দেখিছেনে তেনে ঘটনা সংঘটিত হৈছে পাচলি বিক্ৰী কৰি থকা লোকজনে পাচলিত পানীৰ হলনি ছটিয়াইছে প্ৰস্তাৱ ঘটনাটো উত্তৰ প্ৰদেশৰ বাৰেলিত সংঘটিত হৈছে জানিব পৰা মতে দুৰ্গেশ কুমাৰ গুপ্তা নামৰ এজন লোকে শনিবাৰ ৰাতিপুৱা প্ৰায় 3 মান বজাত কামৰ পৰা ঘৰলৈ আহি আছিল সেই সময়তে তেওঁ দেখে যে এজন শাক পাচলি বিক্ৰী কৰি থকা লোকে তেওঁ ঠেলাখনত থকা পাচলিখিনি প্ৰস্তাৱ কৰি আছিল দুৰ্গেশ কুমাৰে প্ৰথমতে এটা ভিডিঅ' কৰি সামাজিক মাধ্যমত শ্বেয়াৰ কৰে পিছত দুৰ্গেশ কুমাৰে লোকজনক খুদা পোছা কৰা তেওঁ নিজৰ নাম শৰীফ খান বুলি জানিবলৈ দিয়ে লোকজনে এই পাচলি কিনো হিন্দু লোক থকা অঞ্চলত বিক্ৰী কৰিম বুলি কয় দুৰ্গেশ কুমাৰে লগে লগে আৰক্ষীক খবৰ দিয়ে ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ শৰীফ খানক আটক কৰিছে স্থানীয় লোকসকলে শৰীফ খানৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰিছে বহুতৰ এক বিশেষ গুৰুত্বপূৰ্ণ খবৰ সদনৰ পৰা বহিষ্কাৰ কৰা হ'ল অখিল গগৈ উপাধ্যক্ষৰ সন্মুখলৈ গৈ প্ৰতিবাদ কৰিছিল অখিলে সদনৰ পৰা বহিষ্কাৰ কৰা হ'ল অখিল গগৈ মাৰ্চেল লগাই বাহিৰ কৰি দিয়া হ'ল বিধায়ক গৰাকী উপাধ্যক্ষৰ সন্মুখলৈ গৈ প্ৰতিবাদ কৰিছিল অখিলে সদনত মাধ্যম বিতৰ্কক লৈ বক্তব্য ৰাখিব খুজিছিল অখিল গগৈয়ে কথা সম্পূৰ্ণ কৰিবলৈ নিদিয়াৰ বাবে উপাধ্যক্ষৰ সন্মুখলৈ গৈ প্ৰতিবাদ কৰিছিল অখিল গগৈয়ে অখিল গগৈৰ আচৰণৰ বাবে 5 মিনিটৰ বাবে সদনৰ পৰা বহিষ্কাৰ কৰে উপাধ্যক্ষই ভিক্টৰ দাসক তাৎক্ষণিকভাৱে চাকৰিৰ পৰা নিলম্বন কৰিবলৈ শিক্ষা বিভাগক আহ্বান প্ৰাক্তন শিক্ষা মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কিন্তু কিয় পলমকৈ হলো ভিক্টৰ দাস সন্দৰ্ভত এইবাৰ প্ৰতিক্ৰিয়া প্ৰাক্তন শিক্ষা মন্ত্ৰী তথা পূব গুৱাহাটীৰ সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ভিক্টৰ দাসৰ শিক্ষকৰ চাকৰিৰ পৰা তাৎক্ষণিকভাৱে নিলম্বন কৰিবলৈ শিক্ষা বিভাগৰ আহ্বান জনালে সিদ্ধাৰ্থ ভট্টাচাৰ্যই প্ৰাক্তন শিক্ষা মন্ত্ৰী গৰাকীয়ে সংবাদ মাধ্যমৰ সন্মুখত প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় আপোনালোকে এটা কথা কিয় হাইলাইট কৰা নাই মই বুজি পোৱা নাই ভিক্টৰ দাস এজন টেট শিক্ষকে কেনেদৰে টিউটৰ হ'ব পাৰে ভিক্টৰ দাসৰ টেট শিক্ষকতাৰ পৰা তাৎক্ষণিক নিলম্বনৰ দাবী জনাই সিদ্ধাৰ্থ ভট্টাচাৰ্যই আনহাতে ভিক্টৰ দাস টেট শিক্ষকৰ উপৰিও যে টিউটৰ হিচাপে কৰ্মৰত সেই কথা চৰকাৰে আগতে গম পোৱা নাছিল নেকি বুলি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ দি ভট্টাচাৰ্যই কয় আপোনালোকে যিটো চেনেলত কাম কৰে সেই চেনেলৰ বাহিৰেও আনক যদি বাতৰি যোগান কৰে তেন্তে মালিকে গম পালে ব্যৱস্থা গ্ৰহণ নকৰিব নেকি ইফালে প্ৰাক্তন শিক্ষা মন্ত্ৰী গৰাকীৰ এই মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে যদি ৰাজনীতি কৰিও মন্ত্ৰী বিধায়কে নিজৰ ব্যৱসায় চলাই থাকিব পাৰে তেন্তে টেট শিক্ষক হৈ সমপৰ্যায়ৰ বৃত্তি টিউটৰ হিচাপে ভিক্টৰ দাসে কিয় কাম কৰিব নোৱাৰে বুলিও প্ৰশ্ন কৰিছে বহুজনে উল্লেখযোগ্য যে অসম চৰকাৰ নিযুক্তিৰ প্ৰক্ৰিয়াত কেলেংকাৰী অভিযোগ তুলিছিল ভিক্টৰ দাসে কিন্তু অভিযোগকাৰীকে অভিযুক্ত সজাই গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে তাৰ পিছত 7 দিন আৰক্ষীৰ জিম্মাত পাৰ কৰাৰ পিছত অৱশেষত শনিবাৰে মুকলি আকাশৰ তললৈ ওলাই আহিবলৈ সক্ষম হৈছিল ভিক্টৰ দাস মাদ্ৰাছা চলাবলৈ টকা কৰ পৰা আহে তাৰ হিচাপ দিব লাগিব চৰকাৰক মাদ্ৰাছালৈ অহা ধনৰ সম্পৰ্কে বিতংক তথ্য আপলোড কৰিব লাগিব চৰকাৰী পৰ্টেলত কাৰ মাটিত মাদ্ৰাছা নিৰ্মাণ কৰা হৈছে তাৰ তথ্য পৰ্টেলত জনাব লাগিব মাদ্ৰাছাৰ শিক্ষকৰ বিৱৰণ আৰু আধাৰ কাৰ্ড পৰ্টেলত আপলোড কৰিব লাগিব এই সম্পৰ্কে অসম আৰক্ষীয়ে অৱগত কৰিছে মাদ্ৰাছাৰ সৈতে জড়িত সংগঠনসমূহক টুৰিষ্ট ভিজালৈ বাংলাদেশৰ পৰা মৌলা আৰু মৌলবী আহে অসমলৈ টুৰিষ্ট ভিজাত
অথচ অসমৰ কতো ফুৰিবলৈ নাযায় অসমলৈ আহি কট্টৰবাদ গোৰামী প্ৰচাৰত নামে এনেবোৰ মৌলাহ আৰু মৌলবীয়ে টুৰিষ্ট ভিজা থকা 17 জনক আমি বিশ্বনাথত ধৰিছো একাংশ মৌলাই সঘনাই টুৰিষ্ট ভিজা লৈ অসমলৈ আহে অসমৰ একাংশ মাদ্ৰাসা অল কায়দাৰ ঘাটি হৈ পৰিছে অমিয়তৰ মাদ্ৰাসাতে অল কায়দাৰ কাৰ্যকলাপ চলাৰ স্পষ্ট প্ৰমাণ আছে দেশবিৰোধী কাৰ্যকলাপ চলে এনে মাদ্ৰাসাত অসম আৰক্ষী সন্ত্ৰাসবাদী অল কায়দাক লৈ অতিমাত্ৰা কঠিন হৈ পৰিছে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰ টাইৱানত 7.2 প্ৰাবল্যৰ ভূমিকম্প বাট পথ বিধ্বস্ত বাগৰিবলৈ ৰেল সুনামিৰ সতৰ্কবাণী শৌচাগাৰত ৰন্ধা খাদ্য খোৱালে 2 শতাধিক খেলুৱৈ ব্যাপক প্ৰতিক্ৰিয়া আপুনি যদি খোৱা বোৱা কৰাৰ পাছত গম পায় যে খোৱা খাদ্যখিনি লেট্ৰিনত ৰন্ধা হৈছিল তেতিয়া আপোনাৰ কেনে অনুভৱ হ'ব নিশ্চয় উকালি আহিব হয় এনে ধৰণৰ এটা ঘৃণীয় ঘটনাই জুকাৰি লৈছে যোগী ৰাজ্য উত্তৰ প্ৰদেশ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এনেকুৱা এখন ফটোখন হৈছে সাহাৰানপুৰৰ ক্ৰীড়া ষ্টেডিয়ামত লেট্ৰিনৰ মজিয়াত ৰন্ধা ভাতৰ ফটো উল্লেখযোগ্য যে শুকুৰবাৰে সাহাৰানপুৰ জিলাত আৰম্ভ হোৱা 3-দিনীয়া ৰাজ্যিক পৰ্যায়ৰ অনূৰ্ধ্ব-17 ছোৱালীৰ কাবাডী টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰি থকা প্ৰায় 200 গৰাকী খেলুৱৈক এই খাদ্য খাবলৈ দিয়া হৈছিল বুলি অভিযোগ কৰা হৈছে